এটা গাড়ি এখন কৈছে এতে 400 টাকা ভাড়া কৈছে জিনে কি 110 টাকা ভাড়া হয় এটা 400 টাকা ভাড়া কৈছে আমি এটা গুৱাহাটী গৈ আইবা না কক বেমার আজার হলি মেডিকেল লোক যাবা না ভাড়া বহুত লাগে বর্তমানে বন্ধ হৈ আছে আন্তজিলা যাতায়াত ব্যৱস্থা কিন্তু তার মাজতে গুৱাহাটী মহানগৰীলৈ যাত্ৰীসকলে পৰিবহন কৰিছে নিজ ইচ্ছামতে নিজৰ কামৰ বাবে হওক বা অন্য কাৰণতে হওক গুৱাহাটী মহানগৰীলৈ আহিছে অন্য জিলাৰ পৰা লোকসকল এই লোকসকল গুৱাহাটী মহানগৰীলৈ আহুতে ভুগিব লগা হৈছে নানা দুৰ্ভোগৰ আহকচোন তেওঁলোকৰ মুখেৰে শুনো কি কি দুৰ্ভোগত ভুগিব লগা হৈছে তেওঁলোকে বন্ধ হৈ আছে আন্তঃজিলা পৰিবহন ব্যৱস্থা ব্যক্তিগত বাহনৰ ক্ষেত্ৰত শিথিলতা আছে খাতিখোৱা জনতাই নিজৰ কামৰ বাবে আন্তঃজিলা যাত্ৰাৰ বাবে ভুগিব লগা হৈছে দুৰ্ভোগ লৈ আছে মানে আৰু গাড়ীও মানে সৰু সৰু গাড়ী গৈ আছে না এনে মানে ভাড়াটো এনেই বেছি যায় গৈ আছে আগতে আপোনাৰ এই হনি ৰোডৰ পৰা 70 টকাত আহি গুৱাহাটী পাইছোঁ এতিয়া আপোনাৰ 150 টকা যায় 150 টকা যায় অসুবিধা মানে এনে ডাইৰেক্ট আহিব পৰা নাযায় না টকা ভাড়া এতিয়া লাগে 100 টকা ভাড়া হাজুৰ পৰা দোকান চেঞ্জ কৰোঁ যায় 100 টকা আগতে আপোনাৰ 50 টকা দিছিল অধিক পৰিমাণৰ ভাড়া পৰিশোধ কৰিও নিজৰ কৰ্মস্থানত উপস্থিত হয় সাধাৰণ জনতা আন্তঃজিলা বন্ধ যদিও লুকাই চুৰকৈ চলাই থকা হৈছে বাহন ইয়াৰ বাবে জনতাৰ অভিযোগ অপৰিসীম গোৱালপাৰাৰ পৰা ডুবধৰা আকৌ ডুবধৰাৰ পৰা বংৰা বংৰাৰ পৰা জালুকবাৰী জালুকবাৰী বিভিন্ন কামত কামৰ কাৰণে আহি আছে বংৰাৰ পৰা এইখিনি মেজিকত আহে হ্যাঁ 4-5খন বাছ সলাব লগা হয় গাড়ী সলাব লগা হয় ভিডিও জাৰ্নেলিষ্ট হীৰকজ্যোতি দাসৰ সৈতে প্ৰীতিশ্ৰী ভাৰদ্বাজ ৰিপৰ্ট প্ৰাগ ডিজিটেল।